নমস্কাৰ বন্ধুসকল আপোনালোকক আকবৰ স্বাগতম জনাইছোঁ এছামগেট সফটৱেৰ অন্যত ভিডিঅ'ৰ মাজলৈ বন্ধুসকল মই কিছু দিনৰ আগত এই দুটা ভিডিঅ' আপলোড কৰিছিলোঁ এই দুটা ভিডিঅ'ত আপোনালোকক বহুত মৰম দেখাইছে তাৰ বাবে আপোনালোকক ধন্যবাদ আৰু বহু কিছুমানে মোক কমেণ্টত জনাইছে যে তেওঁলোকে বহু দিনৰ পৰা ট্ৰাই কৰি আছে কিন্তু ফেচবুকৰ পৰা তেওঁলোকে এটকা ইনকাম কৰিব পৰা নাই আৰু তেওঁলোকে ফেচবুক মনিটাইজেশ্যন অন কৰিব পৰা নাই এতিয়া কিছুমানৰ বহুত বেলেগ সমস্যা আপোনালোকৰ কেনে ধৰণৰ সমস্যা আপোনালোকে জনাব যদি আপোনালোকে এই ভিডিঅ'টো চাই আছে আপোনালোকে কমেণ্টত জনাব আপোনালোকৰ ফেচবুকৰ পেজে হওক বা ফেচবুকৰ প্ৰফাইলে হওক আপোনালোকৰ যদি এতিয়ালৈকে আপোনালোকে টকা উপাৰ্জন কৰিব পৰা নাই আপোনালোকৰ সমস্যাটো ক'ত হৈছে আপোনালোকে জনালেহে মই গম পাম আৰু আপোনালোকৰ বাবে ভিডিঅ'বোৰ বনাব পাৰিম যে আপোনালোকে কি কৰিলে আপোনাৰ সমস্যাবোৰ কেনেকৈ সমাধান হ'ব তাৰে ভিতৰত কিছুমানে কৈছে তেওঁলোকৰ কিছুমানে ইনষ্ট্ৰীম এডছ অন হোৱা নাই কিছুমানৰ লাইভ ষ্ট্ৰীম এডছ অন হোৱা নাই আৰু কিছুমানৰ ষ্টাৰ মনিটাইজেশ্যন অন হোৱা নাই মই এই ভিডিঅ'টোত আজি মই সম্পূৰ্ণ তেওঁলোকক এই উত্তৰকেইটা দিম বা সম্পূৰ্ণ এই বিষয়টো আলোচনা কৰিম যে আপোনালোকৰ কোনটো মনিটাইজেশ্যন কি ক্ৰাইটেৰিয়া থাকে বা কেনেকৈ আপোনালোকে কোনটো ক্ৰাইটেৰিয়া কমপ্লিট কৰি কোনটো মনিটাইজেশ্যন আপোনালোকে অন কৰিব পাৰিব বন্ধুসকল চাওক আগতে ফেচবুকৰ মনিটাইজেশ্যন ক্ৰাইটেৰিয়াবোৰ বেলেগ আছিল আৰু বৰ্তমান সময়ত আপোনালোকক বেলেগ কৰি দিছে প্ৰথমতে আপোনালোকৰ ফেচবুক পেজে হওক বা ফেচবুক আপোনাৰ প্ৰফাইলে হওক যেটো আহে ষ্টাৰ মনিটাইজেশ্যন কৰিবলৈ হ'লে আপোনালোকৰ ফেচবুক একাউণ্টটো মিনিমাম আপোনালোকৰ 30 দিন মানে এমাহ পুৰণা আপোনাৰ এটা একাউণ্ট হ'ব লাগিব আৰু মিনিমাম আপোনালোকৰ 500 প্লাস ফলোৱাৰ্স থাকিব লাগিব আৰু কমেও তিনিটা ভিডিঅ' আপলোড থাকিব লাগিব তাৰে পিছতে আপোনালোকে ষ্টাৰ মনিটাইজেশ্যনটো আপোনালোকে এনেবল কৰিব পাৰিব বা এপ্লাই কৰিব পাৰিব এতিয়া কথা হৈছে ষ্টাৰ মনিটাইজেশ্যনটো কি বন্ধুসকল চাওক ষ্টাৰ মনিটাইজেশ্যনটো হৈছে এনেকুৱা এটা অপচন য'ত আপোনাৰ অডিয়েন্সে যদি আপোনাৰ ভিডিঅ'বোৰ চাই ভাল পায় তাতে যদি আপোনাৰ ভিডিঅ'ত যদি ষ্টাৰ গিফট কৰে ষ্টাৰ গিফট কৰিলে যিজনে আপোনাক ষ্টাৰ গিফট কৰিব তেওঁৰ একাউণ্টৰ পৰা 80 টকা মানে $1 কাটা যায় মানে আপোনাৰ সেই ষ্টাৰ এটা দিয়া হ'ব আৰু সেই ষ্টাৰটো আপুনি যেটো 80 টকা এটা ষ্টাৰৰ দাম সেই 80 টকাটো আপুনি ডাইৰেক্ট নাপায় তাৰে আপোনালোকৰ 40 টকা মান ফেচবুক মানে মেটা কোম্পানীয়ে কাটিব আৰু বাকি 40 টকা আপোনালোকে পাব এনেকুৱা হৈছে আপোনাৰ ষ্টাৰ মনিটাইজেশ্যন সিস্টেমত আপোনালোকে বেছি একো লাভ নহয় আপোনালোকে বেছি লাভ হয় আপোনালোকৰ বোনাস সিস্টেম এই বোনাস সিস্টেমটো হৈছে আপোনালোকৰ ধৰিলে আপোনাৰ ফটো আপলোড কৰি আছে আপোনাৰ একাউণ্টটোত বহুত ফলোৱাৰ্স আছে বা আপোনাৰ পেজটোত বহুত ফলোৱাৰ্স আছে আৰু আপুনি ফটো আপলোড কৰি ভাল পায় আৰু আপোনাৰ ফটোত আপোনাৰ মিনিমাম 50,000 ওপৰত আপোনাৰ লাইকস কমেন্টস আহে তেনেহলে আপোনাৰ বাবে বোনাস অপচনটো বহুত ভাল কাৰণ এই বোনাস অপচনটো ফেচবুকত নতুনকৈ আনিছে যত আপোনালোকৰ ফটো আপলোড কৰি আপোনালোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিব পাৰিব আৰু নেক্সটটো হৈছে আপোনালোকৰ ইনএষ্টিমেটটো কি আপোনালোকে যদি 3 মিনিটৰ প্লাস মানে 3 মিনিটকৈ যদি অধিক দীঘল ভিডিঅ' বনায় তেনেহলে আপোনাৰ সেই ভিডিঅ'বোৰত ফেচবুকে কিছুমান এডছ চলায় যেনেকৈ হৈ গ'ল আপোনালোকৰ ফ্লিপকাৰ্ট এমাজন জমেটো সুইগি এনে ধৰণৰ কিছুমান এডভাৰটাইজ চলে আৰু সেই এডভাৰটাইজৰ কিছু অংক আপোনাক মান্থলি সিস্টেমত ফেচবুকে দি দিয়ে আৰু বাকিখিনি ফেচবুকে লৈ লয় তাৰে পিছত আপোনালোকৰ লাইভ ষ্ট্ৰীম এডছত কি হয় লাইভ ষ্ট্ৰীম এডছত আপোনালোকে যেতিয়া আপোনালোকৰ ফেচবুকত লাইভ আহিবলে কিছুমান এডভাৰটাইজ লগাব আপোনাৰ যদি ধৰি লোৱা আপুনি 1 ঘণ্টাৰ কাৰণে আপুনি লাইভ আহিছে আৰু আপোনাৰ তাত মিনিমাম 200-300 মানুহ আপোনাৰ লাইভ ষ্ট্ৰীম চাই আছে তাতে যদি আপোনালোকৰ কিছুমান এডভাৰটাইজ লাগে সেই এডভাৰটাইজৰ টকাবোৰ আপোনালোকে ফেচবুকৰ দ্বাৰা আপোনালোকে ইনকাম কৰিব পাৰিব এতিয়া কথা হৈছে ইনএষ্টিমেটটো আপোনালোকে এনেবল কৰিবলৈ হ'লে আপোনাৰ মিনিমাম ফেচবুক পেজে হওক বা ফেচবুক প্ৰফাইলে হওক আপোনালোকৰ মিনিমাম 5টা ভিডিঅ' আপলোড থাকিব লাগিব লগত আপোনালোকৰ 60,000 মিনিট ওয়াচ টাইম থাকিব লাগিব আৰু আপোনাৰ 5,000 ফলোৱাৰ্স থাকিব লাগিব এই ইনএষ্টিম এডছটো আপোনালোকে এপ্লাই কৰিবৰ কাৰণে আৰু যদি আপোনালোকে এইবোৰ ক্ৰাইটেৰিয়া কমপ্লিট হৈ থাকে তেনেহলে আপোনালোকে একদম ইজিলি আপোনালোকে ইনএষ্টিম এডছটো আপোনালোকে এপ্লাই কৰিব পাৰিব যদি আপোনালোকৰ 60,000 ঘণ্টা ওয়াচ টাইমৰ কমি হৈছে তেনে আপোনালোকে মোক ইনষ্টাগ্ৰামে হওক বা আপোনালোকে মোক ফেচবুক পেজতে হওক আপোনালোকে কন্টাক্ট কৰিব পাৰে কাৰণ মই আপোনালোকক গুগল এডৱৰ্ড ইউজ কৰি ওয়াচ টাইম দিয়া কিছুমান মই সুবিধা আপোনালোকক প্ৰভাইড কৰিম যত আপোনালোকে অতি কম খৰচতে আৰু অতি কম সময়তে আপোনালোকে ওয়াচ টাইম গেইন কৰিব পাৰিব এতিয়া আহিছো আপোনালোকৰ লাইভ ষ্ট্ৰীম এডছটো আপোনালোকে মিনিমাম আপোনালোকটো গম পাইছে যে আপোনালোকৰ মিনিমাম 5,000 ফলোৱাৰ্স থাকিব লাগিব লগতে আপোনালোকৰ প্ৰথম 60,000 মিনিট ওয়াচ টাইম থাকিব লাগিব যত আপুনি দীঘল ভিডিঅ' আপলোড কৰি কিনে সেইটো ওয়াচ টাইম কমপ্লিট কৰিব পাৰিব কিন্তু আৰু এটা মেইন ক্ৰাইটেৰিয়া আছে 1,60,000 ওয়াচ টাইম যেটো ওয়াচ টাইম আপোনালোকে লাইভ ফেচবুকত আহি সেই ওয়াচ টাইমটো গেইন কৰিব লাগিব তাৰে পিছতে আপোনালোকৰ লাইভ ষ্ট্ৰীম এডছৰ পৰা আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব
বন্ধু বান্ধৱসকল আজিলৈ এইখিনি যদি আপোনালোকে কিছু কথা বুজি পোৱা নাই বা আপোনালোকৰ কিছু অসুবিধা হৈছে তেনেহ'লে মোক কমেণ্টত জনাই দিব মই আপোনালোকক সম্পূৰ্ণ আপোনালোকক ডিটেইলছত ক'ত কি সমস্যা হৈছে আৰু কেনেকৈ আপোনালোকে সেই সমস্যাবোৰ সমাধান কৰিব পাৰি আপোনালোকক সেই বিষয়ে এটা ভিডিঅ' বনাবলৈ আপোনালোকক চেষ্টা কৰিম বন্ধু বান্ধৱসকল আজিলৈ এইখিনি আপোনালোকক আকৌ এবাৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ